नमस्कार सकलोके मोर चेनेललै स्वागतम जनाइछो। अहोमर पौराणिक कीर्तिचिह्न बुलि कले प्रथमे आमार मनलै आहे रंघर कारेंघर तलातल घर दोल केटा नायबा हागर सदृश पुखुरी केटा। इयार बाहिरेओ अहोमत किसुमान एने एक ऐतिह्य आछे जेखिनि बिषये आमि नाजानो बा জানিলেও তার ইতিহাস সম্পর্কে আমি অজ্ঞাত হয়ে আছো। আজি আপনার এনেকা একটা ঐতিহ্যর ক্ষেত্রে আপনার লই যাব বিচার। বর্তমান মানে উপস্থিত আছো গোলাঘাটের চানমারি অঞ্চল, চানমারি প্রাথমিক বিদ্যালয়ের সম্মুখত। কলেজ তিনিয়ালির প্রায় 100 মিটার এই চানমারি প্রাথমিক বিদ্যালয়খনের সম্মুখে গেলে পাওয়া যায় আমার গোলাঘাটের চানমারিত অবস্থিত মাজারটি। এয়া মাজারের মূল প্রবেশদ্বার, মানে সুমাই আছো মাজারের ভিতরলৈ। মাজারটো হৈছে লংগৰ শাহ আউলিয়াৰ নামৰ এজন ফকীৰৰ কবৰস্থান, যিজন ফকীৰ আহিছিল ব্ৰিটিছৰ শাসনকালতে। মণিপুৰ কাছাৰ আদি ঠাই ভ্ৰমণ কৰি তেওঁ গোলাঘাটত উপস্থিত হৈছিলহি আৰু ইছলাম ধৰ্ম প্ৰচাৰ কৰি ফুৰিছিল। লংগৰ শাহ আউলিয়াৰ আধ্যাত্মিক গুণৰ লগতে অলৌকিক গুণৰো অধিকাৰী এজন ফকীৰ আছিল। প্ৰবাদ আছে যে ব্ৰিটিছ প্ৰশাসনে তেওঁক একাধিকবাৰ গ্ৰেপ্তাৰ কৰি বন্দীশালত ৰখাৰ পাছতো কেনেবাকৈ বন্দীশালৰ পৰা প্ৰত্যেকবাৰেই ওলাই আহিছিল। অৱশেষত ব্ৰিটিছ চাহাবে তেওঁৰ এই অলৌকিক গুণৰ কথা বিশ্বাস কৰি চানমাৰি অঞ্চলত 14 বিঘা মাটি প্ৰদান কৰিছিল আৰু ইয়াতে তেওঁ ইছলাম ধৰ্ম প্ৰচাৰ কৰিছিল। এইগৰাকী ধৰ্ম প্ৰচাৰকে অৱশেষত এই ঠাইতেই ইহলীলা সম্বৰণ কৰে আৰু তেওঁক এই ঠাইতেই কবৰস্থ কৰা হয়। বহু আধ্যাত্মিক গুণৰ অধিকাৰী এইগৰাকী ফকীৰৰ কবৰস্থানক পবিত্ৰ মাজাৰ হিচাপে গণ্য কৰি আহিছে ইছলাম ধৰ্মী লোকসকলে আৰু ই হৈছে গোলাঘাটৰ এক অন্যতম ঐতিহ্য। লগৰ চাবা মানে এইটো অতি পুৰণি মাজাৰ এটা, এজন এজন আউলীয়াৰ ফকীৰৰ মাজাৰ আৰু এই মাজাৰটো তাৰমানে আজি প্ৰায় 200 বছৰ আগৰ পুৰণি মাজাৰ। ইয়াতে এজন চেণ্ট যিটো হেৰি বুলি কয় চুফী আউলীয়া, তেখেতে আহি ইয়াতে আছিলেহি। আৰু চাহাবৰ দিনত চাহাবক কৈছিলে যে মাটি লাগে, মাটি তাইক পঠিয়াই দিছিলে। মাটি বিচৰাত তেখেতে তাৰমানে সেই কিমান মাটি লাগিব, ঘোঁৰাটোক কোপ এটা মাৰি দিছিলে, ঘোঁৰাটো ঘূৰি দিলে যিমানখিনি সিমানখিনিয়ে মাটি পালে। সেইকাৰণে মাজাৰটো ঘূৰণীয়া, গোটেই চাৰাউণ্ডিংটো ঘূৰণীয়া ঘূৰণীয়া হয়। মাজাৰটো ঘূৰণীয়া, এক মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত মাজাৰটো অৱস্থিত। এই হালধীয়া ঘৰটো তেওঁ কবৰস্থান আৰু এই ৰঙা ঘৰটো হ'ল তেওঁ য'ত থাকিছিল, তেওঁ য'ত মানে ইছলাম ধৰ্ম প্ৰচাৰ কৰিছিল এই ৰঙা ঘৰটোতে থাকি কৰিছিল আৰু তেওঁ মৃত্যুৰ পিছত এই হালধীয়া ঘৰটোত কবৰস্থ তেওঁক কৰা হয়। আৰু এই মাজাৰটোৰ প্ৰাকৃতিক পৰিৱেশ ইমান সুন্দৰ, ইমান মনোমোহা যে মই আপোনালোকক অকণমান নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ। আৰু ইয়াত এজোপা গছ আছে, যিজোপাৰ গছৰ ডালে মাজাৰটোত যিমান গছ আছে গোটেই গছখিনিকে মেৰিয়াই ৰাখিছে। এই যে দেখিছে লতাৰ নিচিনা ডালখিনি, এই গছজোপা গুৰি, এইটো গুৰিৰ পৰাই গোটেই মাজাৰটোত যিমান গছ আছে গোটেই গছখিনিকে মেৰিয়াই ৰাখিছে বুলি এখেতসকলে আমাক জনাইছে। গতিকে এবাৰ আপোনালোকক দেখুৱাই দিলোঁ এই গছজোপা। ইও এটা আমাৰ কাৰণে অলৌকিক কথা, এক বিশেষ তাৎপৰ্য বহন কৰিছে এই গছজোপাই মাজাৰটিৰ ভিতৰত। এই যে হালধীয়া ঘৰটো দেখিছে, এই ঘৰটোতে আচলতে লংগৰ শাহক কবৰ দিয়া হৈছিলে। এইটোৱে কবৰস্থান তেওঁ। আৰু এই ঘৰটোৰ সোঁহাতে আৰু এটা ঘৰ আছিল যিটো ঘৰত তেওঁ থাকিছিল। এয়া মাজাৰ ভাগ, আমি আহিছোঁ ওচৰলৈ হজৰত লংগৰ শাহ আউলিয়াৰ মাজাৰ। এয়া মাজাৰত ভিতৰলৈ মই সোমাই আহিছোঁ। এয়াই হৈছে লংগৰ শাহ আউলিয়াৰ কবৰস্থান। এইডাল আছিল লংগৰ শ্বাহৰ শিকলি, আচলতে তেওঁক শিকলি বাবা বুলিও জনা যায়। আৰু এই শিকলিডাল তেওঁ কি কামত ব্যৱহাৰ কৰিছিল আমি অকণমান পিছত আপোনালোকক কৈ আছোঁ, জনাই আছোঁ। আপুনি যিডাল শিকলি প্ৰত্যক্ষ কৰিলে তেনেকুৱা শিকলি আৰু আছিলে, ভালেকেইডাল শিকলি আছিলে। তেখেত মানে আল্লাৰ প্ৰতি ইমানেই ভক্ত আছিলে, তেখেত বিভিন্ন কাৰণত তেখেতৰ নিজক আত্মশুদ্ধিৰ কাৰণে সেই গছজোপাত শিকলি বান্ধি পেলাই তেখেত ওলমি আছিলে, সেইকাৰণে তেখেতক শিকলি পাব বুলি কয়। এনেকুৱা লংগৰ শাহ তেওঁ কবৰস্থানহে, কবৰস্থান আৰু কবৰ দিয়াৰ পিছত এনেকে ওপৰলৈ মাটিটো নিজে গুচি আহে। এইটো মন কৰিছেনে অকণমান ওখ, ইয়াতে তেওঁ কবৰ দিছিলে। কবৰ দিটো আচলতে মাটিৰ তলত খান্দি পেলাই সমানকে দিয়া হয়, কিন্তু সেই কবৰ দিয়াৰ পিছত এয়া অকণমান উঠি আহিলে।
যিটো অলৌকিক শক্তি সম্পন্ন ব্যক্তিৰ বাবেহে সম্ভৱ, আচলতে সাধাৰণ মানুহৰ বাবে নহয়। কাষতে আৰু এটা কবৰ আছে, তেওঁৰ লগত থকা ল'ৰাটিৰ, যোনে তেওঁক পৰিচৰ্যা কৰিছিলে, তেওঁ সেই ল'ৰাটিৰ কবৰ। আৰু কাষত এইটো এটা পুখুৰী যিটোৰ পানী তেওঁ ব্যৱহাৰ কৰিছিল। কাষত কিছুমান আৰু কবৰ আছে তেওঁৰ লগৰ ফকীৰসকলৰ। আৰু এই ৰঙা ঘৰটোলৈ আহিছোঁ, ইয়াতে তেওঁ থকা মেলা কৰিছিল। ধুনী এয়া লংগৰ চাহৰ ধুনি, ইয়াতে তেওঁ কিমান বছৰ পুৰণি টোকাৰী, দুশ আঢ়ৈশ বছৰ পুৰণি লংগৰ চাহৰ এখন টোকাৰী। আৰু এই ধুনীৰ কাষতে বহি তেওঁ লগৰ আন আন ফকীৰসকলৰ লগত বিভিন্ন ধৰণৰ কথা আলোচনা কৰিছিল। দুটা ঐতিহ্য আপোনালোকক আৰু দেখুৱাওঁ। এয়া হ'ল লংগৰ চাহে ব্যৱহাৰ কৰা এখন বিচনী। বিচনীখন অকণমান ভাগিছে, হ'লেও এইখন সযতনে ৰাখিছে এওঁলোকে। আৰু এডাল হ'ল লাখুটি, লংগৰ চাহে ব্যৱহাৰ কৰা এডাল লাখুটি। আৰু এয়া চাওক, এয়া সেই ব্ৰিটিছৰ দিনৰে খুঁটা, ইয়াত কোনো ৰড ব্যৱহাৰ কৰা নাই বুলি কৈছে। আৰু এই কাৰুকাৰ্যখিনি আমাৰ ৰংঘৰ কাৰেংঘৰত যেনেদৰে আছে, ঠিক তেনেকুৱা কাৰুকাৰ্যৰেই বনাইছে এইখিনি খুঁটা। এই মাজাৰখন কেনেকৈ আপোনালোকে পৰিচালনা কৰে, এই বিষয়ে অকণমান কৈ দিয়ক। দানপাত্ৰত যিটো পইচা উঠে তাৰে আমি গোটেইখিনি কাম কৰিবলগীয়া হয়। চৰকাৰৰ ফালৰ পৰা কিবা পাইছে? চৰকাৰৰ ফালৰ পৰা আমি তেনেকৈ একো পোৱা নাই, চৰকাৰৰ ফালৰ পৰা একো পোৱা নাই। কিন্তু ভৱনটো বনাব, এই ভৱনটো বেলেগ বস্তু। ভৱনটো বনাবৰ কাৰণে গভৰ্ণমেণ্টে আমাক পইচা দিছিলে 10 লাখ। আৰু অসম দৰ্শনৰ আণ্ডাৰত আমাৰ ৰাস্তা ঘাটবিলাক গভৰ্ণমেণ্টে বনাইছে, আৰু বাথৰুম লেট্ৰিন বনাবৰ কাৰণে 10 লাখ টকা দিছে। কিন্তু এইটো মেইনটেনেঞ্চৰ কাৰণে নহয়, মাজাৰখন মেইনটেনেঞ্চৰ কাৰণে নহয়। তাৰ কাৰণে অকল আমি দানপত্ৰত যিটো পইচা উঠে তাৰ পৰাই আমি খৰচ কৰোঁ। বাৰু, ভাল লাগিলে, আপোনালোকক বহুত ধন্যবাদ। আপোনাৰ দুইজনকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়াই আছিল লংগৰ চাহ আউলিয়াৰ মাজাৰৰ বা দৰগাহৰ ইতিহাস। ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব, কমেণ্ট কৰি জনাব। আৰু যদি ভাল পালে এটি লাইক কৰিব। আৰু মোৰ চেনেলটো যদি আপুনি আগতে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।